তোমার ভাল পাও নেহি, তোর ফুলার আসল ধরি, বহু দূর যাও বুঝি কোন পূর্ণিমা রাতি। আজি বলবা নাকি? তোর ফুলার আসল ধরি, বহু দূর যাও বুঝি কোন পূর্ণিমা রাতি। আর্কিঅলজিকেল সাইট বলে কম প্লেস তেজপুর বিশ্বনাথ আর কাজিরঙ্গার জড়িত হয়ে আছে আর্কিঅলজিকেল সাইট। মানে ভাবো যে পর্যটক আহিবলে চাব লাগে কি কি আছে কিবা বস্তু আছে যেগুলো এতালে আমি ফোকাস করা নাই, এক্সপ্লোর করা নাই। মই মোৰ ফালৰ পৰা যদি চেষ্টা কৰিম যাতে বিশ্বনাথ ঘাটক আকৌ পুনৰ্জীৱিত কৰিবলৈ বাহিৰৰ মানুহে আহি যাতে চায় ইয়াত কি আছে, বহুত বস্তু ইয়াত চাবলগীয়া। কাৰণ মই যোৱাবাৰ আহোঁতে ইয়াত যেতিয়া একমাহ আছিলোঁ তেতিয়া যেতিয়া ঘূৰিছিলোঁ তেতিয়া গম পালোঁ ইয়াত বহুত বস্তু আছে চাবলগীয়া, বহুত বস্তু কবলা বজাত আছে দিবলগীয়া, আমি মানুহক বিলাই দিবলগীয়া। আৰু বাগান চাগানটো আছেই বাৰু, যথেষ্ট আছে, ডাঙৰ ডাঙৰ বাগান আছে। অসমৰ বনাবাৰীখন আটাইতকৈ বৃহৎ বাগান হয়। চ' সেইকাৰণে আপোনালোকে বিশ্বনাথ ঘাটৰ হৈ বিশ্বনাথৰ হৈ মই মোৰ ফালৰ পৰা মৰম জনাইছোঁ। সকলোৱে ভালকৈ চাব, চোৱা চিতা কৰিব, চাফাকৈ ৰাখিব, ধুনীয়াকৈ ৰাখিব। কিবা এটা প্লেনিং কৰি আছোঁ, এইটো অলপ পিছত গম পাব। তাবলা বজোৱা দেখা গৈছে আৰু আপোনাক চাবৰ কাৰণে হাজাৰ হাজাৰ অনুৰাগী ইয়াত ভিৰ কৰা পৰিলোঁ। মই এনেই তাবলা প্লেয়াৰ আছোঁ, সেইকাৰণে তাৰ লগত বহি লৈছোঁ। ৰাসবোৰ চবতে বেলেগ হয়, চব চব জেগাত বেলেগ, নলবাৰীত বেলেগ হয়, মাজুলীত বেলেগ হয়। মাজুলীতো এইবাৰ 65খন নে কিমানখন ৰাস হৈছে, চ' প্ৰত্যেকটো জেগাত বেলেগ হয়। আগতে যোৰহাটত মই যোৰহাটতো ৰাস হয় বিভিন্ন জেগাত, এতিয়া ৰাসবোৰ খুব ডাঙৰ হৈছে, ডাঙৰ মহোৎসৱ নিচিনা হৈছে। তেতিয়া সৰু সৰু আছিলে, আমি যেতিয়া সৰু আছিলোঁ তেতিয়া মই বজাবলৈ মাতে, মই বজাবলৈ যাওঁ, সেইবোৰ বজাবলৈ যাওঁ, হেল্প কৰি দিওঁ আৰু মিউজিকত। চ' এতিয়া এইবাৰ আহি দেখিছোঁ ৰবা ইটছ লাইক থিয়েটাৰ, থিয়েটাৰৰ নিচিনা হৈছে। থিয়েটাৰত যেনেকৈ মানুহ চম পাওঁ একেলগে কাম কৰে, গোটেই চবে চাবলৈ আহে, সেইটো এটা ভাল এটা প্ৰগ্ৰেছ বুলি ক'ম মই। প্ৰগ্ৰেছ হৈছে যিটো আমাৰ এটা সংস্কৃতি অংগ, তাক আমি যে অকণমান হ'লেও আগুৱাই নিব পাৰিছোঁ, সেইটো কাৰণে সকলোকে ধন্যবাদ আছিলোঁ।